হেল্ল' বন্ধুসকল, আজি মই এই ভিডিঅ'টোত আপোনালোকৰ লগত আলোচনা কৰিম এটা অতি গুৰুত্বপূৰ্ণ বিষয়লৈ। আৰু সেই গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে বি এছ চি নাৰ্ছিং আৰু ডি ফাৰ্মৰ কাৰণে এপ্লিকেশ্যন ষ্টাৰ্ট হৈছে। মানে যিসকল ছাত্ৰ ছাত্ৰীয়ে ডি ফাৰ্ম আৰু বি এছ চি নাৰ্ছিঙৰ কাৰণে আবেদন কৰিম বুলি ভাবি আছে, সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে এটা অতি গুৰুত্বপূৰ্ণ খবৰ ইয়াৰ। গতিকে মই আজি এই ভিডিঅ'টোত আপোনালোকৰ লগত আলোচনা কৰিম, মানে কেনেদৰে আপোনালোকে আবেদন কৰিব পাৰে বি এছ চি নাৰ্ছিং আৰু ডি ফাৰ্মৰ কাৰণে, সেই বিষয়ে মই আজি আপোনালোকক জনাম। তাৰ কাৰণে মই প্ৰথমতে গুগলত গৈছোঁ। গুগলত গৈ মই ইয়াতে চাৰ্চ কৰিম SSUHS শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ চায়েন্সেছ। এইটো মই চাৰ্চ কৰিছোঁ। চাৰ্চ কৰাৰ পিছত চাওঁ কি আহে। চাৰ্চ কৰাৰ পিছত ইয়াতে আহিছে হোম পেজ শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ চায়েন্সেছ। তলত গৈছোঁ। তলত আহিলে ইয়াতে আৰু এটা হোম পেজ আছে, মই ইয়াতে ক্লিক কৰি দিম। ক্লিক কৰি দিয়াৰ লগে লগে মই কাৰ থ্ৰুদি অ'পেন কৰিম সেইটো অপশ্যন আহিছে। মই ক্ৰোমৰ থ্ৰুদি অ'পেন কৰিছোঁ। অপেন কৰাৰ লগে লগে এতিয়া কি আহিব চাওঁ। আচ্ছা, আহিছে ইয়াতে যে শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ চায়েন্সেছ। আৰু ইয়াতে ৰেড কালাৰ এটা লিখা আহিছে যে এপ্লিকেশ্যন ফৰ CEE 2019 ফৰ এডমিশ্যন ইন টু বি এছ চি নাৰ্ছিং এণ্ড ডি ফাৰ্ম কোৰ্ছ। মই ইয়াতে ক্লিক কৰি দিছোঁ যে ৰেড কালাৰটো যিটো আহিছে তাতে মই ক্লিক কৰি দিছোঁ। ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে আৰু এটা পেজ আহিছে, সেইটো পেজত লিখা আছে যে কমন এণ্ট্ৰেন্স এক্সামিনেশ্যন 2019 নাৰ্ছিং এণ্ড ফাৰ্মেচি, এই দুটা কোৰ্চৰ কাৰণে দিছে। আৰু ইয়াতে লিখা আছে যে এপ্লিকেশ্যন ফৰ্ম আৰু লগ ইন ফৰ্ম। মই এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰিম। এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰাৰ লগে লগে ইয়াতে বহুত ইনষ্ট্ৰাকশ্যন আহিছে, বহুত ইনষ্ট্ৰাকশ্যন আছে। মই একেবাৰে তলত গুচি যাম। তলত কি আছে চাওঁ। তলত আছে যে নেক্সট। মই এই নেক্সটত ক্লিক কৰিম। নেক্সটত ক্লিক কৰাৰ লগে লগে ইয়াতে আহিছে যে শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ চায়েন্সেছ আৰু এপ্লিকেশ্যন ফৰ্ম ফৰ কমন এণ্ট্ৰেন্স এক্সামিনেশ্যন ফৰ ছিলেকশ্যন অফ বি এছ চি নাৰ্ছিং এণ্ড ডি ফাৰ্ম কোৰ্ছ ইন দি ইনষ্টিটিউট আণ্ডাৰ ডিৰেক্টৰ অফ মেডিকেল এডুকেশ্যন আছাম ফৰ দিছ ছেশ্যন 2019। আৰু ইয়াতে আছে যে কোৰ্ছ অপশ্যন, আপোনালোকে কোনটো কোৰ্ছৰ কাৰণে আবেদন কৰিব সেইটো। যদি আপুনি ফিমেল কেণ্ডিডেট হয় তেনেহ'লে বি এছ চি নাৰ্ছিঙৰ কাৰণে যদি আবেদন কৰিব বিচাৰিছে তেনেহ'লে বি এছ চি নাৰ্ছিংটো ছিলেকশ্যন কৰিব লাগিব। আৰু যদি আপুনি মেল কেণ্ডিডেট হয় তেনেহ'লে আপুনি মেল কেণ্ডিডেট অনলি ডি ফাৰ্মৰ কাৰণে আবেদন কৰিব পাৰে, গতিকে ডি ফাৰ্ম ছিলেকশ্যন কৰিব লাগিব। আৰু ফিমেল কেণ্ডিডেটে দুয়োটা কোৰ্ছৰ কাৰণে আবেদন কৰিব পাৰে, বি এছ চি নাৰ্ছিং আৰু ডি ফাৰ্ম। যদি দুয়োটা কোৰ্ছৰ কাৰণে আবেদন কৰে তেনেহ'লে ইয়াতে তিনি নম্বৰ অপশ্যন যিটো আছে বোথ বি এছ চি নাৰ্ছিং এণ্ড ডি ফাৰ্ম এইটোক ছিলেকশ্যন কৰিব লাগিব। আৰু ইয়াতে দিছে যে পাৰ্চনেল ইনফৰ্মেশ্যন। পাৰ্চনেল ইনফৰ্মেশ্যনত ইয়াতে দিছে নেম অফ দি কেণ্ডিডেট। ইয়াতে কেণ্ডিডেটৰ নেম লিখিব লাগিব, ইয়াতে ফাদাৰ্ছ নেম লিখিব লাগিব, মাদাৰ্ছ নেম লিখিব লাগিব, আৰু আপুনি মেল নে ফিমেল সেইটো লিখিব লাগিব। এইটো মই মেল ছিলেকশ্যন কৰিছোঁ। আৰু ইয়াতে ডেট অফ বাৰ্থ লিখিব লাগিব, আৰু সেই ডেট অফ বাৰ্থটো 2019 31 ডিচেম্বৰ তাৰিখে আপোনাৰ বয়স কিমান সেইটো লিখিব লাগিব। আৰু আপোনাৰ কেটেগৰি কি, মই এইটো জেনেৰেল কেটেগৰি হয়, মই জেনেৰেলটো ছিলেকশ্যন কৰি দিছোঁ। আৰু TGL XTGL আপুনি কোনটো হয় এইবিলাক ছিলেকশ্যন কৰিব পাৰে। আৰু চৰ এৰিয়া যদি হয় তেনেহ'লে চৰ এৰিয়াও ছিলেকশ্যন কৰিব পাৰে। আৰু ফিজিকেলি হেণ্ডিকেপ, যদি আপুনি ফিজিকেলি হেণ্ডিকেপ্ড হয় তেনেহ'লে আপুনি ইয়েছ বা ন', যদি আপুনি হয় তেনেহ'লে ইয়েছ, আৰু যদি নহয় তেনেহ'লে ন' লিখ, ইয়াতে ন' অপশ্যনটো ক্লিক কৰিব। আপুনি নেশ্যনেলিটি কি, ইণ্ডিয়ান নে আদাৰ্ছ। ইণ্ডিয়ান, আমি ইণ্ডিয়ান হয় চ' ইণ্ডিয়ান, সেইটো মই ক্লিক কৰিছোঁ, মানে ইণ্ডিয়ানটো ক্লিক কৰিব লাগিব। আৰু ইয়াতে দিছে ফিজিকেল ইনফৰ্মেশ্যন মাৰ্ক, আপোনাৰ আইডেণ্টিফিকেশ্যন মাৰ্ক, আপোনাৰ মুখত বা কিবা আইডেণ্টিফিকেশ্যন মাৰ্ক আছে নেকি, যদি আছে তেনেহ'লে সেইটো ইয়াতে ক'ব লাগিব। আৰ ইউ এ পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছাম, ইয়েছ আমি অসমৰ পাৰ্মানেণ্ট ৰেচিডেণ্ট হয়। ইয়াতে ইয়েছটো আমি মই ইয়াতে ক্লিক কৰি দিছোঁ। আৰু ইয়াতে দিছে যে কমিউনিকেশ্যন ইনফৰ্মেশ্যন, কমিউনিকেশ্যন ইনফৰ্মেশ্যনটো দিছে লোকেল এড্ৰেছ, চিটি, পিন, ডিষ্ট্ৰিক্ট, ষ্টেট টু ছিলেকশ্যন কৰিব দিছে। ষ্টেট ইয়াতে চাওঁ কি কি আহে, বহুত কিবা কিবি আহিছে। মই আসাম ছিলেকশ্যন কৰিছোঁ। পাৰ্মানেণ্ট এড্ৰেছ, ইয়াতে পাৰ্মানেণ্ট এড্ৰেছ লিখিবলৈ দিছে, চিটি লিখিব দিছে, পিন নম্বৰ, ডিষ্ট্ৰিক্ট, ষ্টেট, কিবা কিবি কোড নম্বৰ চাওঁ, কোড নম্বৰত কি আছে। কোড নম্বৰত ইয়াতে আছে আসাম, কোড নম্বৰ হ'ব 04 আসাম, এইটো ছিলেকশ্যন কৰিব লাগিব। মোবাইল নাম্বাৰ লিখিব লাগিব, ইমেইল এড্ৰেছ দিব লাগিব। আৰু ইয়াতে দিছে যে এক্সামিনেশ্যন চেণ্টাৰ, আপুনি কোনটোৰ এক্সামিনেশ্যন চেণ্টাৰ চইচ কৰিব, গুৱাহাটীত, ইয়াতে দিছে গুৱাহাটী, গুৱাহাটী মানে জি এম চি এইচ, ডিব্ৰুগড় মানে এ এম চি,
শিলচৰ মেডিকেল কলেজ, যোৰহাট মেডিকেল কলেজ, বৰপেটা মেডিকেল কলেজ এণ্ড তেজপুৰ মেডিকেল কলেজ। আপুনি কোনটোত চিলেকশ্যন কৰিব, মানে কোনটো এক্সামিনেশ্যন চেণ্টাৰ চইচ কৰিব, ইয়াতে আপুনি চইচ কৰিব পাৰে। মই গুৱাহাটী চইচ কৰি দিছোঁ, জি এম চি এইচ। আৰু ইয়াতে দিছে যে ছাবজেক্ট এফেয়াৰ, আপুনি কোনটো ছাবজেক্টত এফেয়াৰ, মানে ফিজিক্স এণ্ড কেমেষ্ট্ৰি দুটা হ'ল বাধ্যতামূলক, কম্পালচৰি, এই দুটা লাগিবই। আৰু ইয়াতে অপশ্যনেল আছে বায়'লজি এণ্ড মেথামেটিক্স, আপুনি কোনটোৰ কাৰণে চিলেকশ্যন কৰিব, আপুনি চিলেকশ্যন কৰিব পাৰে। মই দুয়োটাই চিলেকশ্যন কৰি দিছোঁ। যদি বি এছ চি নাৰ্ছিং আৰু ডি ফাৰ্মৰ কাৰণে আবেদন কৰিব বিচাৰে তেনেহ'লে দুয়োটাই চিলেকশ্যন কৰিব লাগিব। আৰু ইয়াতে দিছে যে এইচ এছ এছ এল চি এক্সামিনেশ্যন ডিটেইলছ, তাৰমানে হায়াৰ ছেকেণ্ডেৰী ডিটেইলছ, আপোনাৰ হায়াৰ ছেকেণ্ডেৰী ডিটেইলছটো ইয়াতে লিখিব দিছে যে ডেট অফ পাছিং হায়াৰ ছেকেণ্ডেৰী অ'ৰ ইকুইভেলেণ্ট এক্সামিনেশ্যন, ইয়াতে ডেট অফ ডেটটো লিখিব দিছে। আৰু আপোনাৰ এডুকেশ্যনেল ইনষ্টিটিউট ফ্ৰম হায়াৰ পাছ হায়াৰ ছেকেণ্ডেৰী, আপুনি হায়াৰ ছেকেণ্ডেৰীটো কোনটো ইনষ্টিটিউটৰ পৰা, মানে কোনটো কলেজৰ পৰা পাছ কৰিছে সেইটো লিখিব লাগিব। আৰু কোনটো বৰ্ডৰ আণ্ডাৰত হয়, চি বি এছ ই কোৰ্ছ নে চি বি এছৰ আণ্ডাৰত হয় নে আসাম হায়াৰ ছেকেণ্ডেৰী, মানে সেইটোৰ আণ্ডাৰত হয়, ইয়াতে লিখিবলৈ দিছে, আপোনাৰ বৰ্ড লিখিবলৈ দিছে। আৰু ইয়াতে দিছে যে মাৰ্ক চিকিউৰ্ড ইন হায়াৰ ছেকেণ্ডেৰী, মানে এইচ এছ এছ এল চি, মানে হায়াৰ ছেকেণ্ডেৰীত কেনেকুৱা মাৰ্কছ চিকিউৰ্ড কৰিছে সেইটো লিখিব দিছে। ইংলিছ, ফিজিক্স, কেমেষ্ট্ৰি, বায়'লজি এণ্ড মেথামেটিক্স, এগ্ৰেটেড পাৰ্চেণ্টেজ, আপোনাৰ পাৰ্চেণ্টেজটো ইয়াতে লিখিবলৈ দিছে। আৰু এইকেইটা ছাবজেক্টত কিমান কিমান মাৰ্ক পাইছে সেইটো মাৰ্ক চিকিউৰ্ড ইয়াতে লিখিবলৈ দিছে। টোটেল মাৰ্কছ, মাৰ্ক চিকিউৰ্ড, পাৰ্চেণ্টেজ, মাৰ্ক অবটেইন, সেইটো লিখিবলৈ দিছে। আৰু ইয়াতে দিছে আপলোড ফটো এণ্ড ছিগনেচাৰ, ইয়াতে আপোনাৰ ফটো আপলোড কৰিব লাগিব আৰু ইয়াতে ছিগনেচাৰটো আপলোড কৰিব লাগিব। এইকেইটা হোৱাৰ পিছত আপুনি ভালদৰে চেক কৰি ল'ব, আপোনাৰ ভুল ক'তবা ভুল হৈছে নেকি, যদি ভুল হয় সেইটো শুধৰণি কৰি ল'ব। শুধৰণি কৰাৰ পিছত ইয়াতে লগ ইন ডিটেইলছ, আপোনাৰ পাছৱৰ্ডটো দিব লাগিব আৰু ৰি এণ্ট্ৰি পাছৱৰ্ড, আপুনি এইটো গুৰুত্বপূৰ্ণ বিষয়, আপোনালোকে যদি পাছৱৰ্ডটো পাহৰি যায় তেনেহ'লে আকৌ এডমিট কাৰ্ড ডাউনলোড কৰিবলৈ হ'লে, আপুনি যদি পাছৱৰ্ডটো পাহৰি যায় তেনেহ'লে আপোনালোকে আপোনালোকৰ এক্সামৰ বাবে এডমিট কাৰ্ড ডাউনলোড কৰিব নোৱাৰিব। গতিকে আপোনালোকে পাছৱৰ্ডটো মনত ৰাখিব লাগিব ভালকৈ, আৰু এই পাছৱৰ্ডটো মনত ৰাখিলেহে আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰি ল'ব পাৰিব। এইখিনি হোৱাৰ পিছত তাৰপিছতে ছাবমিট আছে, আপুনি ছাবমিট মাৰি দিব। ছাবমিট মাৰি দিয়াৰ লগে লগে আপোনালোকৰ ফৰ্ম ফিল আপ কমপ্লিট হৈ গ'ল, আপোনালোকৰ ফৰ্ম ফিল আপ হৈ যাব আৰু তাতে ৰিচিপ্ট আপোনালোকে লগত ৰাখি দিব আৰু তাতে পাছৱৰ্ডটো ভালকৈ ৰাখি দিব। চ' বন্ধুসকল, ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু যিজন ব্যক্তি আজি মোৰ এইটো চেনেলত প্ৰথমে ভিজিট কৰিছে, তেখেতক মই এটা ৰিকুৱেষ্ট কৰিম, আপোনালোকে প্ৰথমতে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ন'টিফিকেশ্যনটো অন কৰি থৈ দিয়ক, যাতে মই আপলোড কৰা নতুন নতুন ভিডিঅ'বিলাক আপোনালোকে অতি সোনকালে পাই যায়। বাই বাই, জয় অসম, জয় হিন্দ।